মাথো কবিতাৰ ফালৰ পৰা জুবিনদাৰ নামত উৎসৰ্গিত এটি কবিতা। কবিতাটিৰ শিৰোনাম অসমৰ সংগীতৰ জগতৰ ৰজা। পাঠ কৰিবলৈ লৈছোঁ মই ৰিয়ানজ্যোতি শৰ্মা। ৰাজ্যত যেনেকৈ ৰজা এজনেই থাকে, ঠিক তেনেকৈ আমাৰ অসমৰ সংগীত জগতৰ ৰজা এজনেই, আমাৰ মৰমৰ জুবিনদা। বিধিয়ে দিলেও বিধাতাই নিদিয়ে। আমাৰ অসমৰ সংগীত জগতৰ একবিংশ শতিকাৰ জুই আছিলে জুবিনদাৰ জংকিবা। নিয়তিৰ কাল অমানিশাত অসমৰ সংগীত জগতত দপদপাই থকা জংকিবা আমাৰ মাজৰ পৰা হেৰাই গ'ল। ঠাই ল'লে তৰাৰ দেশত। জিলিকি ৰ'ল জুবিনদা নামৰ এটি মুকুতা। সদায় জিলিকি থকা মুকুতা হৈ জুবিনদা, তোমালৈ অলেখ অযুত শুভকামনা। ধন্যবাদ।